আজি আমি বৰপেটাৰ ৰেঞ্জ অফিচাৰ নেতৃত্বত আমি বৰপেটাৰ বিত বিচাৰ আছে, মই আছোঁ আৰু আমাৰ ষ্টাফবিলাকে লৈ যায়। আজি গোপালতে আমি তাৰমানে এটা মিল চলি থকা বুলি বহৰীত আমি গম পাওঁ, যেতিয়া আমি বহৰীত মিলটো যাওঁ, যাই তাৰপিছত আমি জব্দ কৰোঁ মিলটো। জব্দ কৰি তাত যিখিনি যন্ত্ৰ পাতি আছে গোটেইখিনি আমি লৈ আহোঁ, জব্দ কৰি লৈ আহি তাৰপিছত নেক্সট আৰু আমি এখন ফাৰ্নিচাৰ দোকানত, তাত মানে আমি সোমালোঁ, তাত কোনো কাগজ পত্ৰ নাই কাগজ দোকানখনত, তাৰ কাঠবিলাক আছিল, কাঠবিলাকৰ কোনো কাঠবিলাক কাগজ পত্ৰ নাই, যেতিয়া আমি কাঠখিনি আমি জব্দ কৰি আৰু কিছু তাৰ ফাৰ্নিচাৰো আমি লৈ আহি বপেৰ আঞ্চলিক বনগৃহ কাৰ্যালয়ত আমি জমা ৰাখোঁ। গৰাকী তাতে আমি যোৱাৰ আগতে তাৰমানে পলাইছিলোঁ, গৰাকী আটক কৰিবৰ কাৰণে আমি